ମାସିର ମାଣ୍ଡିଆରେ ଆପଣିତ କଣ୍ଠ ହେଇକି ବଡ଼ାଲି କରିବେ। ଦେଖକ ଦେଖଣି ଫୁଲାମ ଗବସରେ ସମ୍ମାନ ନେବ ହାସିବି ସମ୍ପାଦକ ଜୟନ୍ତନାଥ ଡାଙ୍ଗରିଆ ଆରୁ ସଦସ୍ୟା ମହିନୀ ଫୁକନ। সহযোগিতা আৰম্ভণিৰ পৰাই বিচাৰিছোঁ। মাতটো অকণ বহিছে, এইকেইদিন একেৰাহে অনুষ্ঠান কৰি থকাৰ বাবে কিমান ভাল গাব পাৰিম নাজানো, গাই যাম আৰু আপোনালোকে শুনি যাব। সেই মিঠা মাতটো পায় নে নাপায় সেইটোও মই নাজানো, পাবও পাৰে নাপাবও পাৰে, নাপালে আৰু বেয়া নাপাব দেই। মই চেষ্টা কৰিম ইমানেই মিঠাকৈ গাব গাব কাৰণে। গাইছোঁ মানস ৰবিনে লিখা সুৰ কৰা মই কণ্ঠদান দিয়া খুব সুন্দৰ গীত, ভাল পাব বুলি আশা কৰিছোঁ। খুব সুন্দৰ মিচিংপুৰৰ বিহু নাম উভতি বয়ো। এগৰাকীও লক্ষী আপোনালোকৰ ইয়াৰে মোৰ লগত সংগত কৰি আছে, এটা জোৰদাৰ হাত চাপৰি লক্ষীৰ বাবে হৈ যাব লাগে, আজি স্পেচিয়েল ট্ৰিটমেণ্ট দিছোঁ আৰু লক্ষী। গতিকে খুব সুন্দৰ বাঁহী বজায়, বাকীখিনিকো লাহে লাহে চিনাকি কৰি দিম। গাইছোঁ সকলোৱে একেলগে সহযোগ কৰিব। ভুগি কাম
Thank you.
আগর গানত কলো যে মই মরিম যদি না পাও তোমাক সাগৈ এবাৰ কৈছো যে তোমাক না পালে পগলাই হৈ যাম আৰু মোৰ আৰু হেবিলা হৈ গৈছে না তেনেকে তেনেকে কৰি কৰি এজন গুতালো আৰু জানে জানে গাইছো মই আগতে চিলাপথাৰ কিমান মিউজিকেল ইয়াৰ পৰা আমি কিমান মিউজিচিয়ানছ পাইছোঁ গতিকে অকণমান কিমান ফুৰিয়া আজি হৈ যাওঁ নেকি এটা জোৰছে হা জোৰছে এক দুই তিনি মই আৰু ভালকে আৰু অলপ জোৰছে মই ভাত খোৱা নাই আৰু জোৰছে একেলগে ওৱান টু থ্ৰী মই সকলে Thank you.
ভাল লাগিছে। থেংক ইউ। বিহু গাওঁ নেকি?